এতিয়া কিমান ৰাতি তুমি হাৰি আছা হাৰি আছো আমি আৰু হাৰি আছে প্ৰীতি বিহুৰ তলিত শিৱন বাহিৰ কৰুণ কৰুণ নাচনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পৰ মাছ নেখা কোনে ৰাস আলিয়ে দি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা আজি নাই নিজান চেলত তুমি হাৰি আছা হাৰি আছে ক্ৰোৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লা তুমি হাৰি আছা হাৰি আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছো আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেক ধ্বনি হেজাৰ জনৰ অবিৰাম কুৰুলি সকলোৰে মুখ প্ৰশ্নমুখৰ আজি বিহুৰ ৰাতি কাৰাগাৰ দ্বাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত হ'ল প্ৰাণহীন বিহুতলি বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আৱেগৰ জোৰ ধন্যবাদ ধন্যবাদ ময়ূৰী দাস তোমাৰ প্ৰতিযোগী মেকাউজীৰ বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি তুমি হাৰি আছা হাৰি আছো আমি আৰু হাৰি আছে বিহুতলত চিকুন বাহী কৰুণ হৈ বৰগাপুৰৰ নাচনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে ভৰি মাজনিশা কোনে ৰাজ আলোদি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা আজি নাই নিজান চেলত তুমি হাৰি আছা হাৰি আছা ক্ৰোধিতাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লাস তুমি হাৰি আছা হাৰি আছা আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি দুই পথাৰত ৰৈ আছো আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেক ধ্বনি হেজাৰ জনৰ অবিৰাম কুৰুলি সকলোৰে মোক প্ৰশ্নমুখে আজি বিহুৰ ৰাতি কাৰাগাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিত কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত হ'ল প্ৰাণহীন বিহুতলি বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আৱেগৰ ধন্যবাদ আজিৰ কবিতা আবৃত্তি প্ৰতিযোগিতাৰ আমন্ত্ৰিক বিচাৰক মণ্ডলীক লগতে মঞ্চৰ সন্মুখত আহ্বান গ্ৰহণ কৰা ছাৰ বাইদেউসকল লগতে মোৰ মৰমৰ দাদা বাইদেউ ভাইটি ভণ্টী আৰু মোৰ বন্ধু বান্ধৱীসকল আজি মই শ্ৰী ৰূপালী দাসে বিদ্যালয় সপ্তাহ উপলক্ষে কবিতা আবৃত্তি প্ৰতিযোগিতাৰ নিৰ্বাচিত কৰি দিয়া কবিতাটি আবৃত্তি কৰিবলৈ ওলাইছ কবিতাটিৰ শিৰোনাম বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছো আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিকুং বাহিৰ কৰণ হ'ল বড়ো কাপোৰৰ নাচনৰ তাল ভাগে জনতা চকু চকুৰ পানীৰে পূৰ মাজনিশা কোনে ৰাস আলিয়েদি আক্ষেপ কৰি যায় বিষ্ণুৰাভা আজি নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছে প্ৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লা তুমি হাৰে আছা হাৰে আছে আৰু জাগ্ৰত জনতাৰ নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছো আমি ৰৈ আছো এয়া মনোৰমা সুখী ৰাজপথ জুৰি নৱ উন্নত ধ্বনি হেজাৰ জনৰ অবিৰাম কুৰুলি সকলোৰে মোক প্ৰশ্নৰ মুখৰ আজি ই বিহুৰ ৰাতি কাৰাগাৰ দ্বাৰা কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত হ'ল প্ৰাণহীন বিহুতলি বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আৱেগৰ ৰল ধন্যবাদ নমস্কাৰ শ্ৰদ্ধাৰ প্ৰধানশিক্ষক মহোদয় আৰু শিক্ষক শিক্ষয়িত্ৰী বিচাৰক মণ্ডলী আৰু মৰমৰমৰ দাদা বাইদেউ ভণ্টি ভাইটি বন্ধু বান্ধৱীসকল আজি মই শ্ৰী ধৃতিৰাজ দাসে বিদ্যালয় সপ্তাহ উপলক্ষে এটি কবিতা আবৃত্তি কবিতা কৰিবলৈ ওলাইছোঁ কবিতাটিৰ নাম হ'ল
বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছ আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ দলিত চিফুং বাহিৰ কৰোণ কোন বড়ো গাভৰু নাচনৰ তাল ফাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ মাছ নিশা কণে ৰাজ আলিয়েদি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা আজি নাই নিজান চেলত তুমি হাৰে আছ আছা হাৰে হাৰে আছে ক্ৰূৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লাস তুমি হাৰে আছা হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছ আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেষ থৰি হেজাৰ জনৰ অবিৰাম কুৰলি সকলোৰে মোক প্ৰশ্নমুখৰ আজি ই বিহুৰ ৰাতি কাৰাগাৰ দুৱাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাতসুৰ প্ৰাণহীন বিহুতলি কণ্ঠশিল্পীৰ বেদনাত চাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আৱেগৰ ৰল ধন্যবাদ ধন্যবাদ কবিতাৰ শিৰোনাম বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছ আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ দলিত চিফুং বাহিৰ কৰোণ হ'ল বড়ো গাভৰুৰ নাচনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে মাছ নিশা কলে ঘোঁৰা চালিয়েদি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা আজি নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছে ক্ৰোধ ইটাৰ দেৱাল বন্দী দমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লা তুমি হাৰে আছা হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন জাতি বিষ্ণু ৰাভা এতিয়া কিমান জাতি বিহু পথাৰত ৰৈ আছো আমি ৰৈ আছে এয়া মনোৰমা হ'ব ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি হেজাৰ জনতাৰ অবিৰাম কৰোঁ সকলোৰে মোক প্ৰশ্নমুখৰ আজি এই বিহুৰ ৰাতি কাৰাগাৰ ডাল কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত হ'ল প্ৰাণহীন বিহুতলি বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আৱেগৰ ৰং ধন্যবাদ ধন্যবাদ কবিতাটিৰ শিৰোনাম বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছো আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰোণ হ'ল বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ মাছ নিশা কোনে ৰাজ আলিয়েদি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা আজি নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছে কোৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচোনৰ লয়লা তুমি হাৰে আছা হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছোঁ আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেষণৰ ধ্বনি হেজাৰ জনৰ অবিৰাম কৰোঁগৈ সকলোৰে মুখ প্ৰশ্নমুখৰ আজি এই বিহুৰ ৰাতি কাৰাগাৰ ডাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া পাণ পাব প্ৰাণহীন আজি গীত মাতবোৰ প্ৰাণহীন বিহুতলি বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা অভিজ্ঞ ধন্যবাদ নমস্কাৰ চৰ্দাৰ বিচাৰক মণ্ডলী তথা আয়োজকসকল আজি মই শ্ৰী কনিষ্ক নাথে এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ কবিতাৰ নাম হ'ল বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছো আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰোণ হুৰ বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ মাছ নিশা কণে ৰাজ আলিয়েদি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা আজি নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছ হাৰে আছে স্কুৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লাস তুমি হাৰে আছা হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছ আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি হেজাৰ জনৰ অবিৰাম কৰুলি সকলোৰে সুখ প্ৰশ্নমুখৰ আজি এই বিহুৰ ৰাতি
কারাগার দ্বার কেতিয়া মুকলি হব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাতবোৰ প্ৰাণহীন বিহুতলি কণ্ঠশিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আবেগৰ ৰল নমস্কাৰ নমস্কাৰ কবিতাটিৰ শিৰোনাম বিষ্ণুৰাভা কেতিয়া কিমান ৰাতি কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহি কৰুণ হ'ল বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ মাজনিশা কোনে ৰাজ আলিয়েদি আক্ষেপ কৰি যায় বিষ্ণুৰাভা আজি নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছে ক্ৰূৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচে নাচে নৰ লয়লা তুমি হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছোঁ আমি ৰৈ আছে এয়া মনোৰম সুখী ৰাজপথ জুৰি নৱ উন্মুগ্ধনি হেজাৰজনৰ অবিৰাম কুৰুলি সকলোৰে মুখ প্ৰশ্নমুখৰ আজি ই বিহুৰ ৰাতি কাৰাগাৰ দ্বাৰা কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত হ'ল প্ৰাণহীন বিহুতলি বন্দী শিল্পী বেদনা জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আবেগৰ ধন্যবাদ নমস্কাৰ কবিতাটিৰ শিৰোনাম বিষ্ণুৰাভা এতিয়া কিমান ৰাতি কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰি আছা হাৰি আছোঁ আমি আৰু হাৰি আছে প্ৰীতি বিহুৰ তলিত চিফুং বাঘিৰ কৰুণ হ'ল বড়ো গাভৰু নাচোনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ মাজনিশা কোনে ৰাজালিয়েদি আক্ষেপ কৰি যায় বিষ্ণুৰাভা আজি নাই নিজান চেলত তুমি হাৰি আছা হাৰি আছে ৰুৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচোনৰ লয়লা তুমি হাৰি আছা হাৰি আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছোঁ আমি ৰৈ আছে এয়া মনোৰমা সুখী ৰাজপথ জুৰি নৱ উন্মুগ্ধনি হেজাৰজনৰ অবিৰাম পুৰণি সকলোৰে মুখ প্ৰশ্নমুখৰ আজি ই বিহুৰ ৰাতি কাৰাগাৰ দ্বাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়া প্ৰাণ পাব প্ৰাণহীন আছিল গীত মাতবোৰ প্ৰাণহীন বিহুতলি বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা জীৱনৰ ৰং ধন্যবাদ ধন্যবাদ।